প্রাদুর্ভাব বৃদ্ধি ডেঙ্গি আক্রান্ত হয়ে দুগৰাকী মহিলার মৃত্যু গুৱাহাটীৰ চাৰিটা অঞ্চলক ৰেড জোন ঘোষণা ৰেড জোনত গুৱাহাটীৰ ভাস্কৰ নগৰ কাৰ্বি পথ জুৰদৰ অম্বিকাগিৰি নগৰকো ৰেড জোন ঘোষণা বামুনী মৈদাম ৰেলৱে কলনীক ৰেড জোন ঘোষণা জুৰদ অঞ্চলত ব্যাপক হাৰত বৃদ্ধি পাইছে ডেঙ্গিৰ সংক্ৰমণ শনিবাৰে ভাস্কৰ নগৰত ডেঙ্গি আক্ৰান্ত হৈ সুনিতা বসুমতাৰ নামৰ এগৰাকী মহিলাৰ মৃত্যু হৈছে এই বছৰ আমাৰ তাতে 83টা কেছ ৰিপৰ্ট হৈছে 83টা কেছৰ ভিতৰত আমাৰ খালি এতিয়া জিএমচিত তিনিটা কেছহে এডমিটেড আছে সেই তিনিটাও ষ্টেবল আছে মঙলবাৰে পুনৰ ভাস্কৰ নগৰৰ এগৰাকী ৰোগীৰ মৃত্যু হৈছে এতিয়াও জিএমচিএইচত ভৰ্তি হৈ আছে কেইবাগৰাকীও আক্ৰান্ত বিগত দহ দিনে কোনো ধৰণৰ ধোৱাৰ ব্যৱস্থা কৰা হোৱা নাই ভাস্কৰ নগৰত আঁঠুৱাত লগোৱা ঔষধ আৰু ৰেডজন হিচাপে স্বীকৃত কৰিয়েই প্ৰশাসনে দায় সামৰাৰ অভিযোগ স্থানীয় লোকৰ ডেংগিৰ পৰা পৰিত্ৰাণ পাবলৈ আঁঠুৱা ব্যৱহাৰ ধোৱাৰ ব্যৱস্থা নলা নৰ্দমা পৰিষ্কাৰ কৰি ৰখাৰ পৰামৰ্শ জি এম চি এইচৰ অধীক্ষক অভিজিত শৰ্মাৰ জেনেৰেল প্ৰিকশ্যন যিখিনি আমি কৈ আছোঁ আঁঠুৱা ল'ব লাগে ফগিং কৰিব লাগে তাৰপিছত নলা নৰঙাখিনি চাফাকৈ ৰাখিব লাগে সেইখিনি যদি মেইনটেইন কৰে তেতিয়াহ'লে দিছ আল্টিমেটলি ইটছ এ ছিজনেল বেমাৰ কিন্তু ভাস্কৰ নগৰৰ লেতেৰা নলা নৰ্দমা ডাম্পিং গ্ৰাউণ্ডৰ এই পৰিৱেশে অস্বস্তিত পেলাইছে স্থানীয় বাসিন্দাক পৰিষ্কাৰ পৰিচ্ছন্নতাৰ পৰিৱৰ্তে অপৰিষ্কাৰ পৰিৱেশে গ্ৰাস কৰা ভাস্কৰ নগৰত ডেংগিৰ প্ৰাদুৰ্ভাৱ আৰু বৃদ্ধি পোৱাৰ আশংকা কৰিছে স্থানীয় বাসিন্দাই আনহাতে অঞ্চলটোত ফগিং নকৰাৰ উঠিছে গুৰুতৰ অভিযোগ তথ্য অনুসৰি পৌৰ নিগমৰ ফগিঙৰ বাবে আছে 8খন মোবাইল ভেন আৰু 12টা হাতে চলোৱা মেচিন তেনে সময়তে মহানগৰীত 20টা স্থানত একেলগে ফগিং কৰিব পাৰে পৌৰ নিগমে পিছে 20টা স্থান দূৰৰ কথা দৈনিক 2-3টা স্থানতো নহয় ফগিং নিগমৰ এনে ফগিং অৱহেলাৰ বাবে মহানগৰীত ডেংগিয়ে লৈছে ভয়াৱহ ৰূপ যাৰ বিৰুদ্ধে সৰব স্থানীয় ভাস্কৰ নগৰৰ আৱাসী গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ